Hello guys, মই নন্দিতে আপোনালোক সকলোকে মই মোৰ YouTube চেনেল লৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকক আমৰ আচাৰ কেনেদৰে বনাব পাৰি এই ভিডিওটো দেখুৱাম। আপোনালোকে যদি আমৰ আচাৰ বনাব বিচাৰে তেতিয়াহলে এইদৰে বনাই চাব পাৰিব। এইদৰে বনালে আমৰ আচাৰখিনি খাবলৈ বহুত টেষ্টি হয় আৰু বহুত দিনলৈ বেয়া নোহোৱাকে থব পাৰিব। মইনো কেনেদৰে আমৰ আচাৰ বনালো চাওকচোন। আমখিনি ভালদৰে ধুই ললো আৰু শুকান কাপোৰ এখনেৰে মুচি মই এইদৰে সৰু সৰুকে কাটি লৈছো। এতিয়া ইয়াতে হালধি পাউডাৰ 2 চামচ আৰু নিমখ 5-6 চামচমান দি মই ভালদৰে সানি লম। এইদৰে ভালদৰে হনাৰ পিছত এতিয়া মই এইখিনি বয়াম এটাত ভৰাই থম। আপোনালোকে বেলেগ বাচনতো থব পাৰিব। আমখিনি এইদৰে ভৰাই ঢাকনিখন টাইটকৈ মাৰি দিব লাগিব। এইখিনি 2 দিনৰ কাৰণে থৈ দিম। 2 দিনৰ পিছত আমৰ কালাৰখিনি চেঞ্জ হৈছে আৰু আমৰ পৰা পানীও ওলাই আহিছে। এতিয়া মই বাটি এটাত পানীখিনি উলিয়াই লৈছোঁ। চৰিয়া এটাতে আমখিনি উলিয়াই লৈছোঁ আৰু চাওকচোন আমখিনি ইমান ধুনীয়াকৈ কোমল হৈ গৈছে। নিউজ পেপাৰ এখনৰ ওপৰত আমখিনি এইদৰে এটা এটাকৈ মেলি দিছোঁ। এইদৰে এটা এটাকৈ মেলি দিলে আমত লাগি থকা পানীখিনি সোনকালে শুকাই যায়। আমখিনি 3-4 ঘণ্টাৰ কাৰণে ৰ'দত শুকুৱাব দিম। চাওকচোন আজি ইমান ৰ'দ দিছে, আজিৰ এই বতৰটোত আমৰ আচাৰ বনাব ভাল হৈছে। আপোনালোকে আমখিনি শুকুৱাওঁতে এইটো জোখতে শুকুৱাই ল'ব, বেছিকৈ শুকুৱালে আচাৰখিনি খাবলৈ টান হয়। আমৰ আচাৰ বনাবৰ বাবে আমাক লাগিব জিৰা, মিঠিগুটি, নিমখ, ধনিয়া, বগা সৰিয়হ, ৰেড চিলি পাউডাৰ, শুকান জলকীয়া, চপগুটি, কালজিৰা আৰু আজোৱাইন। এতিয়া এই গোটেইখিনি মই গৰম কৰি ল'ম। মচলাখিনি ভাজোঁতে বহুত বেছি দেৰিলৈকে ভাজিব নালাগে, অলপমান গৰম কৰিলেই হ'ল। বেছি দেৰিলৈকে মচলাখিনি ভাজিলে আচাৰখিনি খাবলৈ তিতা হৈ যায়। গোটেই মচলাখিনি এইদৰে ভাজি ল'ম। এতিয়া এই মচলাখিনি মই মিক্সিত গুড়ি কৰি ল'ম। কেৰাহীখন ভালদৰে গৰম হোৱাত মিঠাতেলখিনি দি দিছোঁ। তেলখিনি বহুত বেছি দেৰিলৈকে গৰম হ'ব দিব নালাগে, তেলৰ কেঁচা গোন্ধ যোৱালৈকেহে গৰম হ'ব দিম। এতিয়া আচাৰত দিবৰ বাবে চপগুটি, কালজিৰা আৰু আজোৱাইন মই গোটাকৈ লৈছোঁ। তেলখিনি ঠাণ্ডা হ'ব দি ইয়াতে গোটা মচলাখিনি দি দিছোঁ আৰু এইখিনি এইদৰে লৰাই দিছোঁ। ইয়াতে মই আমখিনিও দি দিছোঁ। আমখিনি তেলৰ লগত মিলি যোৱাকৈ এইদৰে লৰাই দিছোঁ। যিমানে এইদৰে লৰাই থাকিব সিমানে আমৰ ভিতৰলৈ তেলখিনি সোমাই যাব। এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ। নিমখ দিওঁতে মন কৰিব যে আগতেও আমখিনিত এবাৰ নিমখ দিয়া হৈছিলে। আৰু ইয়াতে গুড়ি কৰি থোৱা জলকীয়াখিনিও দি দিছোঁ।
আৰু বাকী মচলাখিনিও দি দিছোঁ। আৰু ইয়াতে হালধি পাউডাৰ 2 চামচ আৰু আচাৰখিনি কালাৰ হ'বৰ বাবে ৰেড চিলি পাউডাৰ 1 চামচ দি দিছোঁ। এতিয়া এইখিনি ভালদৰে লৰাই দিব লাগিব। মচলাখিনি আমৰ লগত মিলি যোৱাকৈ লৰাই থাকিব লাগিব। চাওকচোন আমখিনিৰ লগত মচলাখিনি ইমান ধুনীয়াকৈ মিলি গৈছে। এতিয়া এইখিনি সনা হৈ গৈছে। এতিয়া এই ভৈয়ামটোত আচাৰখিনি মই চামুচেৰে ভৰাই দিম। আচাৰখিনি ভৰাওঁতে মন কৰিব ভিতৰত যাতে খালী হৈ নাথাকে, পাৰিলে আপুনি চামুচখনেৰে মিলাই দিব। আচাৰখিনি যেতিয়া ভৰোৱা শেষ হ'ব তেতিয়া ছাইডত লাগি থকা তেলখিনি শুকান কাপোৰ এখনেৰে এইদৰে মুচি দিব। আচাৰখিনি এসপ্তাহমানৰ কাৰণে ৰ'দত দি থাকিব আৰু যেতিয়া ৰ'দৰ পৰা ভিতৰলৈ আনিব তেতিয়া ঢাকনিখন অলপ টাইমৰ কাৰণে খুলি থ'ব। তেতিয়া ঢাকনি লাগি থকা ঘামখিনি আচাৰত নোসোমায়। এতিয়া মই ঢাকনিখন টাইটকৈ মাৰি দিছোঁ। তেল অলপ গৰম কৰি আমৰ ওপৰলৈকে তেল দি দিম, তেতিয়া আচাৰখিনি ভেঁকুৰ হৈ নাযায়। আপোনালোকে যদি মোৰ আচাৰ বনোৱা পদ্ধতিটো ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব।